আপোনালোকলৈ এফালে বহুত ৰদ Hello my beautiful YouTube family welcome back to my channel আশা ৰাখিছো আপোনালোক সকলোৱে ভালে আছে আৰু মোৰ খবৰো একদম ভাল বহুত দিন ইউটিউবত ভিডিও দিব পৰা নাছিলো মানে এতিয়াতো জানেই ন অসমত এতিয়া প্ৰতিযোগিতামূলক পৰীক্ষাৰ বতৰ আৰু ময়ো এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলো পৰীক্ষাৰ মোৰ ৰিজাল্ট ভালে হৈছে দেখা যাওক কি হয় বাকিখিনি সেকেন্ড কল আহে নে নাহে ভিডিওৰ সিলসিলা আৰু এগেইন আৰম্ভ কৰো ৰেচিপি ভিডিও এটা শেয়াৰ কৰো তেনেহলে আহক আজি আমি কি বনাও চাও আজি আমি বনাব গৈ আছো কুমলীয়া আদা বাটৰ জোল মাছৰ হৈতে আৰু তাৰ কাৰণে প্ৰথমতে আমি মাছ দুডখৰত নিমখ আৰু হালধি সানি লম আৰু ইফালে এয়া কুমলীয়া আদা পাত ভালকৈ সাফা কৰি লৈছো পানীৰে আৰু কেৰাহী পাতি দিছো গেছত তেল গৰম হ'বলৈ দিছো আৰু এতিয়া মাছ দুডখৰ বহাই ধুনিয়াকৈ ভাজিম এইখিনি সবেই জানে সিম্পল তথাপিও কলো আপোনালোকক এতিয়া এখন প্লেটত কুমলীয়া আদা পাত দুডখৰ মান আদা গোটা আদা পিয়াজ আৰু দুটা কেঁচা জলকীয়া দি এইখিনি ধুনিয়াকৈ মিক্সিত ব্লেন্ড কৰি লম এইফালে আমাৰ মাছ ভজা একদম ৰেডি আৰু মাছ দুডখৰ উঠাই ইয়াতে ঢালি দিছো আদাৰ পেষ্টখিনি আৰু ইয়াতে এতিয়া মই আন্দাজ মতে নিমখ দিম হালধি দিম আৰু অকণমান জিৰা গুড়িও দি দিম আমাৰ আদা বাটৰ জোল খাবলৈ একদম ৰেডি আৰু ইয়াতে মই এতিয়া পেলাই দিছো মাছ দুডখৰ জহা চাউলৰ লগত খাবলৈ যে কিমান ভাল লাগিব নহয়নে ৰব আপোনালোকক মই এতিয়া প্লেটিং কৰি দেখাই দিছো এতিয়া কাহিত দিছো জহা চাউল আৰু আজি দুপৰীয়া বনাইছিলো মই কলডিলৰ ভাজি এইটো মোৰ খুব প্ৰিয় আৰু সবচে প্ৰিয় এটা বস্তু আছিল কি জানে আৰু হেয়া হৈছে এয়া কৰ্দৈ টেঙাৰ টক কি যে মস্তি লাগে ন খাবলৈ আৰু দাইলটো থাকিবই দাইল হৈছে ৰজা ভাত দাইল লাগিবই আমাক অসমীয়া মানুহ আৰু পনীৰ আছিল অকণমান বেয়া হৈ যাব বুলি সেইখিনিও বনাই দিলো আৰু সৰ্বশেষত আমাৰ সিগনেচাৰ ডিশ আদা পাতৰ হৈতে মাছ একদম ৰেডি তো মই এতিয়া বহুত ভোক লাগিছে ভাই এনেকৈ ভিডিও কৰি থাকিব নোৱাৰো মই এতিয়া খাও আৰু আপোনালোকে চাইয়ে মজা লওক আৰু ভিডিওটো চাই যদি ভাল লাগিছে লাইক কমেন্ট এটা কৰিব আৰু মোৰ মনোবলটো বঢ়াব আকৌ লগ পাম টাটা বাই বাই